এডুকেশ্যন টিকিয়াইছাম চেনেলৰ সকলোকে স্বাগতম জনাইছোঁ। আৰু বন্ধুসকল, যিহেতু কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয় KKHSOU কৃষ্ণকান্ত হেণ্ড্ৰিক ষ্টেট অ'পেন ইউনিভাৰ্চিটি, ইয়াতে যিহেতু এডমিশ্যন প্ৰচেছবোৰ চলি আছে বৰ্তমান, আপোনালোকৰ আমি যিখিনি আমাৰ ছেকেণ্ড ছেমিষ্টাৰ, থাৰ্ড ছেমিষ্টাৰ, ফ'ৰ্থ ছেমিষ্টাৰ, ফিফ্থ ছেমিষ্টাৰ, ছিক্স ছেমিষ্টাৰ, তেওঁলোকৰ যিটো এডমিশ্যন, ইয়াতে আপোনাৰ ক্লিক হিয়াৰত যেতিয়া ক্লিক কৰিম এইটো অপশ্যনত, তেতিয়া আপোনাৰ নতুনকৈ এখন পেজ খোল হ'ব। মই দেখুৱাইছোঁ বাৰু, ইয়াতে আপোনালোকৰ যিহেতু ছেকেণ্ড ছেমিষ্টাৰৰ এডমিশ্যনৰ কাৰণে আপোনালোকৰ ছিলেক্ট, আপোনালোকৰ ছামাৰটো ছিলেক্ট কৰিব লাগিব, তাৰপিছত ছিলেক্ট ছেকেণ্ড ছেমিষ্টাৰ, আপোনালোকৰ যিটো এনৰোলমেণ্ট, মানে আপোনালোকৰ ফাৰ্ষ্ট ছেমিষ্টাৰত এটা এনৰোলমেণ্ট থাকে, সেই এনৰোলমেণ্টটো ইয়াত ক্লিক কৰিব। তাৰে পিছতে আপোনালোকৰ এনৰোলমেণ্ট ক্লিক কৰাৰ পিছত এই যিটো কেপচা আছে, সেই কেপচাটো আপোনালোকৰ বহুৱাই দিব। ইয়াৰ পিছত যেতিয়া আপোনালোকে লগ ইন কৰিব, লগ ইন কৰাৰ লগে লগে এনেকুৱাকৈ আপোনালোকৰ ডিটেইলছখিনি আহিয়ে যাব। আপোনালোকৰ আহি যোৱাৰ পিছত আপোনালোকৰ মিডিয়ামটো ছিলেক্ট কৰিব লাগিব। ইয়াৰ পিছতে আপোনালোকৰ আৰ ইউ ফিজিকেল ডিজেবল, এইটো বাৰু নো, মই নো। তাৰপিছত মোবাইল নম্বৰটো, তাৰপিছত ইমেইল, তাৰপিছত আপোনালোকৰ পোষ্টেল এড্ৰেছ, তাৰপিছত আপোনালোকৰ এৰিয়া, ভিলেজ, পোষ্ট অফিচ, পুলিচ ষ্টেচন, আপোনালোকৰ এড্ৰেছটো দিব লাগিব। ইয়াত ছাবজেক্টকেইটা লিখাই ৰাখিব, আপোনালোকৰ ছেকেণ্ড ছেমিষ্টাৰত কি কি ছাবজেক্ট আহিব। তাৰে পিছতে নেক্সট, আপোনালোকৰ এডমিশ্যন ফিজটো যিহেতু 5000, গতিকে 5000 ইয়াতে ছেভত ক্লিক কৰি দিব। তাৰপিছত চ' মই এইখিনি আপোনালোকক দেখুৱাইছোঁ বাৰু। আৰু এইখিনি কৰাৰ পিছতে আপোনালোকৰ পে'মেণ্টটো কৰিব লাগিব, ইজি হয় বাৰু। আপোনালোকক মই জাষ্ট আপোনালোকক এটা আইডিয়া দি দিলোঁ, এইখিনি মেইন হয় আপোনালোকক মই দেখুৱাই দিলোঁ। আৰু ইয়াৰ পিছতে আপোনালোকৰ লাষ্ট ডেট কিমান তাৰিখ সেইটো মই জনাইছোঁ বাৰু এতিয়া। আৰু যিখিনি মাষ্টাৰ ডিগ্ৰী আছে, সেইখিনি আপোনালোকৰ ছেকেণ্ড ছেমিষ্টাৰৰ এডমিশ্যন এতিয়া 4/5/2023ৰ পৰা 4/7/2023লৈকে থাকিব, গতিকে সেইখিনি সময়ৰ ভিতৰত এডমিশ্যনটো ল'ব লাগিব। গতিকে এইখিনি আছিল বহুত বহুত ইম্পৰ্টেণ্ট আপডেট আপোনালোকক জনালোঁ। আৰু ইয়াত আপোনালোকৰ এডমিশ্যনটো ল'ব লাগিব, বহুতে তাৰমানে কিছুমানে বেক লগায় কিন্তু এডমিশ্যন নলয়, মানে ইয়াত সেইকাৰণেই তেওঁলোকে কি কৰিছে, এডমিশ্যনটো আগুৱাই দিয়ে, ৰিজাল্ট ফাৰ্ষ্ট ছেমিষ্টাৰৰ ৰিজাল্ট নিদিওঁতেই ছেকেণ্ড ছেমিষ্টাৰৰ এডমিশ্যন কৰাই লয়, যাতে কাৰোবাৰ বেক লাগিলেও যাতে তেওঁলোকৰ এতিয়া এডমিশ্যন ল'বই লাগিব, যিহেতু যদি কৰিব বিচাৰে কোৰ্চটো কমপ্লিট, গতিকে সেইকাৰণে। গতিকে সকলোৱে শ্বেয়াৰ কৰি দিয়ক আৰু চেনেল ছাবস্ক্ৰাইব কৰি ৰাখক, কিবা আপডেট আহিলে জনাই থাকিম বাৰু। ধন্যবাদ, থেংক ইউ।